ডিগবৈ তেল শোধনাগাৰৰ ভিতৰৰ পৰা বৃহৎ পৰিমাণৰ তাম আৰু এলুমিনিয়াম চুৰ কৰি আটক তৈল শোধনাগাৰৰ ঠিকাভিত্তিক শ্ৰমিক। প্ৰায় 97 কিলোমিটাৰ তাম আৰু 29 কিলোগ্ৰাম এলুমিনিয়াম শোধনাগাৰৰ ভিতৰৰ পৰা অতি কৌশলেৰে শোধনাগাৰ বাহিৰলৈ উলিয়াবলৈ চেষ্টা কৰোঁতেই ধৰা পৰিল শোধনাগাৰৰ প্ৰৱেশ দ্বাৰত সুৰক্ষাৰ দায়িত্বত নিয়োজিত কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীৰ হাতত। আটকাধীন চুৰকেইটা ক্ৰমে গয়া প্ৰসাদ জেছৱাল, দেৱাশিষ দত্ত, ৰতন শ্বৰ আৰু বিকাশ কুমাৰ ছেত্ৰী। শোধনাগাৰৰ সুৰক্ষাৰ দায়িত্বত নিয়োজিত কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীয়ে কৰায়ত্ত কৰা চুৰকেইটাক ডিগবৈ আৰক্ষী গতাই দিয়াত অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে। ডিগবৈৰ পৰা ৰাজু হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।